নমস্কাৰ বন্ধুসকল, নমস্কাৰ। মাঘ মাহটো সোমাইছিলহে, এই মাঘ যাওঁ যাওঁ অৱস্থা। ফাগুনৰ আগমনৰ বতৰা আমাৰ প্ৰকৃতিয়ে দিছে। ফাগুনৰ আগমনৰ বতৰা প্ৰকৃতিয়ে লৈ আহিছে আজি এই 2023 বৰ্ষৰ প্ৰথম বৰষুণ আমাৰ গাঁৱত। গতিকে বৰষুণৰ এই প্ৰাকৃতিক পৰিৱেশটো মই ধৰি ৰাখি আপোনালোকক দেখুৱাবলৈ ইচ্ছা কৰিলোঁ। গোমৰা পৰিৱেশ ফাগুনৰ আগমন বন্ধুসকল, বৰষুণত আলিটো জীপাল কৰি ধৰিলে। প্ৰকৃতিৰ কি বিনন্দীয়া ৰূপ! তোমাৰ মোৰ হাতত একো নাই, এইবিলাক চব প্ৰকৃতিয়ে নিয়ন্ত্ৰণ কৰিছে। 23 বৰ্ষৰ প্ৰথম বৰষুণত ধূলি মাকতি উৰুৱাই নিলে, গছ গছনিবোৰ সজীৱ হৈ পৰিল। মুক্ত বতাহ, মুক্ত আকাশ, তুমি নাথাকিলেও, মই নাথাকিলেও, আমি নাথাকিলেও, আমি মাত্ৰ ধূলিকণা। গছত ফুলিব ফুল, বতাহ বলিব, জোনবেলি ওলাই থাকিব। পথাৰখনো চাওক বন্ধুসকল, পথাৰখনো উদং হৈ পৰিল। এতিয়া পথাৰখন নৱাই শুৱনি হৈ পৰিছে। কালি পৰখিলৈকে পথাৰখনে ইয়াত ধানে ভৰপূৰ হৈ আছিল। ধান কাটি এতিয়া ভঁৰালত ভৰোৱা হ'ল। এতিয়া পথাৰখন নৱাই শুৱনি হৈ পৰিল। মোৰ শাকনি দুৱাৰ দেখুৱালোঁ, বৰষুণত সুন্দৰ হৈ পৰিলে। ফেচবিন দুৱাৰো সুন্দৰ হৈ পৰিল। মূলাডৰা ফুলিলে, খালোঁ যিমান পাৰোঁ, কিমান খাম আৰু। খাবলৈ নোৱাৰাখিনি ফুলিলে। লাই আৰু কবি বৰষুণ জাগে সজীৱ কৰি পেলালে গোটেই ধৰাখন। পুৱা এতিয়া চাহ খাব লৈছোঁ, শালিকাকেইজনী আহিলেই নহয়। মই আন এটা ভিডিঅ'ত মই শালিকাকেইজনী দেখুৱাইছিলোঁ আপোনালোকক। বৰষুণ যাক দেখা পাই থাকোঁতে ভিডিঅ' এটা বনালোঁ বন্ধুসকল। এয়া 2023 বৰ্ষৰ প্ৰথম বৰষুণ বুলি ভাল লাগিল, ভিডিঅ'কে এটা কওঁ বুলি ইচ্ছা কৰিলোঁ, সেয়েহে ভিডিঅ' এটি বনালোঁ। আপোনালোকৰ মৰম বিচাৰি ভিডিঅ'বোৰ কৰিছোঁ, চাব, লগতে চেনেলটো আগুৱাই যোৱাত সহায় কৰিব বন্ধুসকল।